এতিয়া আমি শিকিম MS Wordৰ হোম টেবত থকা এডিটিং ব্লকৰ ফাইণ্ড আৰু ৰিপ্লেচ অপশ্যনৰ বিষয়ে শিকিম। ফাইণ্ড আৰু ৰিপ্লেচ আমি কেনেকৈ ইউজ কৰোঁ তাৰ বিষয়ে আমি শিকিম, আৰু এইটো আছে আমাৰ হোম টেবৰ এডিটিং ব্লকত আছে। গতিকে আহক আমি MS Wordৰ পেজলৈ আগবাঢ়োঁ। MS Wordৰ পেজলৈ আহিলোঁ। এতিয়া ফাইণ্ড আৰু ৰিপ্লেচ অপশ্যনটো ক'ত কেতিয়া ইউজ হয় সেইটো আমি শিকোঁ, আৰু ফাইণ্ড এণ্ড ৰিপ্লেচ অপশ্যনটো ক'ত আছে আমাৰ হোম টেবৰ। এইটো হোম টেবৰ আমাৰ এই এডিটিং ব্লক আপুনি দেখিবলৈ পাইছে, এই লাষ্টৰ ফালে এডিটিং ব্লকৰ এইটো ফাইণ্ড এণ্ড ৰিপ্লেচ অপশ্যন। এই দুটা বস্তু আমি শিকিম। এতিয়া ফাইণ্ড আৰু ৰিপ্লেচ অপশ্যন শিকিবলৈ প্ৰথমতে আমি ফাইণ্ডটো শিকোঁ। তাৰ কাৰণে আমি এটা পেজ লৈ আহোঁ, পেজত আমি সেইখিনি কৰি চাম। এইটো মই পেজ এটা লৈ আহিলোঁ, আৰু এই পেজত আপোনালোকে দেখিবলৈ পাইছে যে 5টা পেৰাগ্ৰাফ আছে। গতিকে ফাইণ্ড অপশ্যনটো কি হয়, আমাৰ যেতিয়া এটা ডকুমেণ্ট এটা থাকে, ৱৰ্ড ফাইল এটা থাকে, সেই ৱৰ্ড ফাইলত কি হয়, কেতিয়াবা কি হয়, আমাৰ কিছুমান ৱৰ্ড বিচাৰিব লগা হয় যে সেই ৱৰ্ডটো ক'ত ক'ত আছে। ছাপ'জ আপুনি যেতিয়া কোনোবা কোম্পানীত বা কোনোবা অফিচত যেতিয়া চাকৰি কৰিব, এতিয়া হয়তো দেখিবলৈ পাইছে যে এতিয়া 5টা পেৰাগ্ৰাফ আছে, আপুনি লগালগ আপোনালোকে বিচাৰি উলিয়াব পাৰিব। কিন্তু যেতিয়া আপোনালোকে কোনোবা অফিচত কাম কৰিব বা কোনোবা অৰ্গেনাইজেশ্যন বা কোনোবা কোম্পানীত কাম কৰিব, তেতিয়া আপোনালোকৰ সময়ত এনেকুৱা ৱৰ্ড ফাইলত থাকিব য'ত নেকি কমেও 50টা 100টা আপোনাৰ পেজ থাকিব, তাতে সেই ৱৰ্ডটো বিচাৰিব লাগে। তেতিয়াতো আৰু 50টা বা 100টা পেজ আমি এটা এটাকৈ লাইন বাই লাইন চাই বিচাৰি উলিওৱাটো সম্ভৱ নহয়। সম্ভৱ হয়, কিন্তু সময় বেছি লাগিব। কিন্তু আপুনি এইবোৰ কাম এতিয়া ছেকেণ্ডতে কৰিব পাৰিব। তাৰ কাৰণে কি কৰিব লাগিব, ছাপ'জ মই ইয়াতে কিছুমান ৱৰ্ড মই দেখা পাইছোঁ যে যিটো ৱৰ্ডটো নেকি প্ৰত্যেকটো পেৰাগ্ৰাফতে আছে। ছাপ'জ সেই আমি সেই বস্তুখিনি ওলাম, যে সেই ৱৰ্ডটো মই ওলাম যে কেনেকৈ ক'ত ওলাব পাৰি কেনেকৈ। গতিকে তাৰ কাৰণে মই ফাইণ্ডত ক্লিক কৰিম। ফাইণ্ডত ক্লিক কৰাৰ পিছত ফাইণ্ডত ক্লিক কৰিলে আপুনি কৰিব পাৰে, বা নহ'লে বা আপোনালোকে Ctrl+F প্ৰেছ কৰিলেও আপোনালোকে ফাইণ্ড অপশ্যনটো আহি যাব। ফাইণ্ডত ক্লিক কৰিলোঁ। ফাইণ্ডত ক্লিক কৰাৰ লগে লগে এইটো চাব, ইয়াতে এটা ডায়লগ বক্স এটা খুলিব। এই ডায়লগ বক্সত চাৰ্চ কৰিম। এতিয়া মই চাৰ্চ কৰিম ডকুমেণ্ট। ডকুমেণ্ট ৱৰ্ডটো আমাৰ বহুত ঠাইত আছে, এইটো চাওক। ডকুমেণ্ট টাইপ কৰাৰ লগে লগে ডকুমেণ্ট ক'ত ক'ত আছে সেইকেইটা হাইলাইট হৈ গৈছে, দেখিবলৈ পাইছে, সেইকেইটা হাইলাইট হৈ গৈছে। আৰু সেই হিচাপত আমি ফাইণ্ড অপশ্যনত ক্লিক কৰি আমি বিচাৰি উলিয়াব পাৰোঁ, বা আমি ইয়াতে ক্লিক কৰিলোঁ, একেই বস্তু ইয়াতে ক্লিক কৰিলেও হ'ব বা ইয়াতে ক্লিক কৰিলেও হ'ব। আমি ফাইণ্ডত ক্লিক কৰাৰ লগে লগে আমাৰ এই ৱৰ্ডখিনি আমি উলিয়াব পাৰিম যে ক'ত ক'ত আমাৰ এই ডকুমেণ্ট ৱৰ্ডটো ইউজ হৈ আছে। গতিকে একদম ইজিলি আমি এইখিনি বস্তু উলিয়াব পাৰিম। তাৰপিছত নেক্সট ৰিপ্লেচ মানে কেনেকুৱা, এতিয়া চাপ'জ যেনেকুৱা ডকুমেণ্ট আছে, এই ডকুমেণ্ট অপশ্যনটোৰ ঠাইত এতিয়া ধৰক আপুনি কোনোবা অৰ্গেনাইজেশ্যনত আছে বা কোনোবা অফিচত আছে, আপোনাৰ হেড, আপোনাৰ ওপৰৰ পজিশ্যনত যিজনে আছে, তেওঁ হয়তো আপোনাক ক'লে যে য'ত য'ত ডকুমেণ্ট আছে সেইখিনি তাতে ডকুমেণ্ট নালাগে, ডকুমেণ্টৰ ঠাইত ভিডিঅ' মানে লিখি দিব লাগে। গতিকে এতিয়া এটা এটাকৈ যদি লিখিব যাওঁ তেনেহ'লে আমাৰ বহুত সময় লাগিব। কিন্তু তাৰ কাৰণে আমি শ্বৰ্টকাট আমি খুব কম সময়ত আমি কৰিব পাৰিম। কেনেকৈ, আমি ৰিপ্লেচ অপশ্যনত আমি যদি যাওঁ, আমি অপশ্যনত গৈ আমি এইখিনি বস্তু আমি একদম খুব সহজে ছেকেণ্ডৰ ভিতৰত আমি কৰিব পাৰিম। আৰু আপোনালোকে ৰিপ্লেচত ক্লিক কৰিও আপোনালোকে কৰিব পাৰে, নহ'লে বা Ctrl+H প্ৰেছ কৰিও আপোনালোকে এই ডায়লগ বক্সটো আনিব পাৰে। ৰিপ্লেচৰ যিটো ডায়লগ বক্স সেইটো আপোনালোকে লৈ আহিব পাৰে। এতিয়া মই ৰিপ্লেচত ক্লিক কৰিলোঁ। ৰিপ্লেচত ক্লিক কৰাৰ লগে লগে এইটো ডায়লগ বক্স আহিলে। এই ডায়লগ বক্সত আপোনালোকে দেখিবলৈ পাব যে ফাইণ্ড হোৱাট, আমি কোনটো বস্তু বিচাৰি উলিয়াব লাগে, কোনটো ৰিপ্লেচ কৰিব লাগে। গতিকে আমাক কি ৰিপ্লেচ কৰিব লাগে, আমাৰ ডকুমেণ্ট ৱৰ্ডটো আমাৰ ৰিপ্লেচ কৰিব লাগে। ডকুমেণ্ট ৱৰ্ডটো ইয়াতে লিখা আছিলে, যিটো আমি চাৰ্চ কৰিছিলোঁ। এতিয়া ডকুমেণ্ট ৱৰ্ডটো আমি ৰিপ্লেচ কৰিব লাগে। আৰু এই ডকুমেণ্ট ৱৰ্ডটো কাৰ লগত ৰিপ্লেচ কৰিব লাগে, ইয়াৰ পৰিৱৰ্তে আমি কি ৱৰ্ড ইউজ কৰিব লাগে, ভিডিঅ'। ছাপ'জ ভিডিঅ'টো লিখি ল'লোঁ। লিখি লোৱাৰ পিছত আমি কি কৰিব লাগিব, ৰিপ্লেচত ক্লিক কৰিব লাগিব। এতিয়া কি হ'ব, য'ত য'ত ভিডিঅ' আছে, এই ডকুমেণ্ট আছে, তাতে আমাৰ ভিডিঅ' লিখাটো আমি চেঞ্জ কৰি ল'ব পাৰিম। বা কেতিয়াবা ধৰক এনেকুৱা আছে যে সকলোতে নালাগে, কেইটামান পেৰাগ্ৰাফত বা কেইটামান চেণ্টেন্সত আমাৰ এই ডকুমেণ্টৰ ঠাইত ভিডিঅ' লাগে, কিন্তু কিছুমানত ডকুমেণ্টে থাকিব লাগে। সেইবোৰো আমি শিকিম ইয়াতে। গতিকে ডকুমেণ্ট লিখিলোঁ ইয়াতে, আৰু ইয়াতে ভিডিঅ' লিখিলোঁ। এতিয়া আমি ক্লিক কৰিম এই ৰিপ্লেচ অপশ্যনত আমি ক্লিক কৰিম। ৰিপ্লেচ অপশ্যনত ক্লিক কৰাৰ লগে লগে চাব এই ডকুমেণ্টটো য'ত প্ৰথমত আহিব এইটো দেখুৱাই দিছে, এইটো। এতিয়া এইটো আমি ৰিপ্লেচ কৰিব বিচাৰোঁ নে নিবিচাৰোঁ, যে এইটোত
এইটো লাইনৰ যিটো ডকুমেণ্ট আছে আমি এইটো ডকুমেণ্টটো আমি ৰিপ্লেচ কৰিব বিচাৰোঁ নে নিবিচাৰোঁ যদি বিচাৰোঁ তেন্তে আকৌ ৰিপ্লেচত ক্লিক কৰিব লাগিব ৰিপ্লেচত ক্লিক কৰাৰ লগে লগে এই ডকুমেণ্টটো গুচি ভিডিঅ' হৈ যাব চাব মই ক্লিক কৰিম এইটো ক্লিক কৰাৰ লগে লগে চাওক ভিডিঅ' হৈ গ'ল এইটো ভিডিঅ' হৈ গ'ল তাৰপিছত নেক্সট য'ত ডকুমেণ্ট আছে তাতে শ্ব' কৰিছে সেইটো ৱৰ্ড হাইলাইট হৈছে এতিয়া এই ডকুমেণ্টটো ভিডিঅ'ৰ সৈতে ৰিপ্লেচ কৰিব লাগিব নালাগে ছাপ'জ লাগিব ইয়াতো লাগিব মই ৰিপ্লেচ বটনত ক্লিক কৰিলোঁ ইয়াতো হৈ গ'ল তাৰপিছত ইয়াতে আহিছে ইয়াতে লাগিব নে নালাগে ছাপ'জ ইয়াতে নালাগে ইয়াতে যদি নালাগে তেনেহ'লে আমি ফাইণ্ড নেক্সট ডকুমেণ্টটো আমি চাৰ্চ কৰোঁ এইটো আমাক নালাগে এইটো ডকুমেণ্ট যেনেকৈ আছে তেনেকৈ থাকিব লাগে গতিকে ইয়াতে ক্লিক কৰিলোঁ এতিয়া নেক্সটত আহি গ'ল চাওক এইটো ডকুমেণ্টটো থাকিয়ে গ'ল এই ডকুমেণ্টটো কিন্তু ৰিপ্লেচ নহ'ল নেক্সট ডকুমেণ্টত আহিল এইটো লাগিব নালাগে ধৰক এইটো আমাৰ ডকুমেণ্টৰ ঠাইত ভিডিঅ' লিখিব লাগে গতিকে আমি আকৌ ৰিপ্লেচত ক্লিক কৰিম এইটো চাওক এইটো ৰিপ্লেচ হৈ গ'ল এইটো দেখিবলৈ পাইছে এইটো চাওক এইটো ৰিপ্লেচ হৈ গ'ল এতিয়া নেক্সটত আহিল নেক্সট ডকুমেণ্ট অপশ্যনত আহিল ইয়াতে লাগে নে নালাগে ছাপ'জ ইয়াতে নালাগে গতিকে আকৌ ফাইন ইয়াৰ নেক্সট ডকুমেণ্ট অপশ্যনটো ক'ত আছে সেইটো বিচাৰিম ৱৰ্ডটো ক'ত আছে সেইটো বিচাৰিম এইটো মাৰিলোঁ ক্লিক কৰিলোঁ ইয়াতে আহি গ'ল চাওক ইয়াতে এইটো চেঞ্জ হোৱা নাই এইটো চাওক এইটো ইয়াতে চেঞ্জ হোৱা নাই আৰু যদি য'ত ডকুমেণ্ট আছে তাতে গোটেইখিনি যদি ভিডিঅ' ৰিপ্লেচ কৰিব লাগে মানে ভিডিঅ'ৰ সৈতে ৰিপ্লেচ কৰিব লাগে ডকুমেণ্টৰ সলনি তেন্তে আমি ৰিপ্লেচ অল কৰাৰ লগে লগে য'ত ডকুমেণ্ট লিখা আছে সেই গোটেইবোৰতে হেৰি হৈ যাব যে ভিডিঅ' হৈ যাব এতিয়া মই ক্লিক কৰিম চাব গোটেইখিনিতে ভিডিঅ' আহি যাব এয়া চাওক অ'কে এতিয়া চাওক য'ত আছিলে ক'ত আছিলে এইটো ভিডিঅ' মানে যিমান ডকুমেণ্ট বুলি লিখা আছিলে এইটো ভিডিঅ' হৈ গ'ল এইবোৰ চব ডকুমেণ্ট লিখা আছিলে এতিয়া ডকুমেণ্টবোৰ ভিডিঅ'ৰ সৈতে ৰিপ্লেচ হৈ গৈছেগৈ ডকুমেণ্টৰ সলনি ভিডিঅ' আহি গৈছে গতিকে আজি বা এই ভিডিঅ'ৰ জৰিয়তে কি শিকিলোঁ আমি শিকিলোঁ যে হোম টেবৰ এডিটিং ব্লকত থকা ফাইণ্ড আৰু ৰিপ্লেচৰ বিষয়ে আমি শিকিলোঁ